আজি হস্পিটেলত আমাৰ ফায়াৰৰ মক ড্ৰিল চলিছে। এই মক ড্ৰিলৰ জৰিয়তে আমি কেনেকৈ ক'ৰবাত জুই লাগিলে সাৱধানতা অৱলম্বন কৰিব পাৰোঁ তাৰে এটা দৃশ্য আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। আহক, সেয়া আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ তাৰ সাৱধানতা নিয়মবিলাক। কিবা কেজুৱেল টেষ্ট নিয়ে চাই লোৱা, रियल लाइफ कंडीशन होता है तो कुछ दिखाई नहीं देता, पूरा हॉस्पिटल स्लोप रहेगा, कुछ दिखाई नहीं देता टोटली। पहले आपको एग्जिट कौन सा रास्ता से, जब भी हॉस्पिटल में आए तो एग्जिट कहाँ से करना है, कहाँ से निकलना है, यह पर आप माइंड में रखें। और जब भी कहीं पर आग लगे, कुछ हजार चीज होगा तो सबको इन्फॉर्म करना चाहिए, कोई आग लग रहा है तो पहले चिल्लाना चाहिए सबको, सब जो भी कहीं पे है समझाइए। ডিষ্টেঞ্চ ফায়াৰ ব্ৰিগেড জাষ্ট 5 মিনিটছ বা 3 মিনিটছ, কিন্তু তাৰ আগতে আপোনালোকে ইয়াত আপোনালোকৰ নিজৰ ওচৰত যিখিনি আপোনাৰ ওচৰত টোটেল 52 নম্বৰ ফায়াৰ এক্সটিংগুইচাৰ ইয়াত আছে, গোটেই হস্পিটেলখনত 52টা এক্সটিংগুইচাৰ আছে, ডিফাৰেণ্ট টাইপ আছে, ধৰক চবৰে বেলেগ বেলেগ আছে। এইটো হ'ল DCP ড্ৰাই কেমিকেল পাউডাৰ, যিবোৰ ফৰণ থাকে এইবোৰ কাৰ্বন ডাইঅক্সাইড। এনে কিয় যে আপুনি প্ৰথম আছত কি হ'ব, আপুনি যেতিয়া কিবা ফাৰ্ষ্ট ফায়াৰ ফাইটিং দেখিলে, কোনোবাই জুই লগা বা কিবা দুৰ্ঘটনা দেখিলে, আপোনালোকে কি কৰিব প্ৰথম, আপোনালোকৰ যিবোৰে ইয়াত জানে যে যেতিয়া ফায়াৰ ষ্টেচন প্ৰথম এটা কি কৰিব, আপোনালোকে এটা এছেম্বলি পইণ্ট আছে, যেতিয়া জুই লাগিব বা কিবা ইমাৰ্জেঞ্চি দেখিব আপোনালোকে প্ৰথমতে কি হয় এলাৰ্ট হৈ যাব, চিঞৰ বাখৰ কিবা জুই জুই বা তেতিয়া কি কৰিব, আপোনালোক বাকীবোৰে কি হ'ব, চব এটা যিটো এছেম্বলি পইণ্ট তাত আহি গোট খাবহি, তাত হ'ব হেড কাউণ্ট হয় টোটেল কিমান নম্বৰ চৰকাৰী ইয়াত কাম কৰিছে বা পেচেণ্ট কিমান আছে, আপোনালোকে তাত গম পাই যাব। তাৰপিছত যি এক্সটিউচাৰ বিষয়ে যাৰ নলেজ আছে অলপ, তেওঁলোকে প্ৰথম আগবাঢ়ি যাব লাগিব। এইবোৰ হ'ল ফাৰ্ষ্ট এইড ফায়াৰ ফাইটিং, ইয়াৰ ইউজিং মেথডটো মই দেখাই দিছোঁ, জাষ্ট আপোনালোকে ইউজ কৰিব, কিন্তু আপোনালোকৰ হতুৱাই মৰা হ'ব। এইটো হ'ল আপোনাৰ নম্বৰ দিয়ে পেলাই ফায়াৰ ষ্টেচনৰ নম্বৰ বতা দিওঁ, আপোনালোকে চবেই জানে ফায়াৰ ষ্টেচনৰ নম্বৰটো, একচুৱেলি মোবাইলত আপোনালোকে যিটো 0 এনে শিৱসাগৰ পিনক'ডটো 03772245222, একচুৱেলি 45222, এইটো হ'ল ফায়াৰ নম্বৰ 03772245222। দুনো নম্বৰ হে 45222 याद नहीं रहा तो 101 जो फायर का नंबर है डायरेक्टली आप डायल कर सकते हो। 45222 পানী ব্যৱহাৰ কৰোঁ, বি ক্লাছটো হ'ল সামনে ৰখা এক্সটিংগুইচাৰটো, এইটো হ'ল ইয়াত এটা CO2 গেছ কাৰ্টিজ আছে, আমি যেতিয়া ইউজ কৰিম ইজিলি কেৰি কৰিব পাৰোঁ 3.5 kg, এণ্টি ক্লক ৱাইজ আছে, এইটো ক্লজ, এতিয়া আপোনালোকে এইটো মাৰি চাব পাৰিব, জাষ্ট যেতিয়া ইউজ কৰিব, মই চা মেথডটো দেখাই দিছোঁ, সেই এক্সাম্পল ইয়াত জুই লাগিছে, ধৰক জাষ্ট এই সেইটোতে জুই লাগিছে, আমি কি কৰিম ডাইৰেক্ট কৰি দিওঁ, নাই নাই ইনকো জাষ্ট অপারেটিং মেথড দেখা রাও, ইসকা অপারেশন দেখা রাও, হ্যাঁ DCP কেসে ইউজ করতে হয়, জেসে মান লিজে ফায়ার ইউজ করবো, এসএস বডি আজিকালি এতিয়া সব আপোনালোকৰ চেঞ্জ কৰি দিয়া হ'ব, চবেই এছ এছলৈ আহিব। ইয়াত কি হৈছে, এটা মিটাৰ দিয়া আছে, এইটো ইয়াত ইয়াৰ DCP পাউডাৰটো আছে আৰু নাইট্ৰজেন দি প্ৰেচাৰাইজ কৰি ৰাখিছে, নাইট্ৰজেন দি প্ৰেচাৰাইজ কৰিছে,
यार ये तो सेम आपनलोग ये तो अपन ग्रीन टू सब ग्रीन मींस ओके और रेड मींस एम्प्टी जस्ट पिन কইবা পিন খুলিবা আর প্রেস কইবা সব হচ্ছে ইজি মেথড আগে রাজীব দা হ্যাঁ স্যার ইউটিউব কমপ্লিট করা দাও এটা এটা ইসমি কাতে সব মেটাল পার্ট হে ইসমে আবার পিন হ্যাঁ হ্যাঁ तो नीचे करूंगा तो पूरा पाउडर हो जाएगा अरे कौन भाई मार दो और ये पाउडर हां पाउडर ये एबीसी ने एबीसी मैडम आप मैंने ऑल पर्पस ऑल पर्पस इलेक्ट्रिसिटी गैस है कार थैंक यू।